हेलो फ्रेंड्स मारिम जिम और मोर चेनेल तिला सकलके स्वागत जानाइछो आरो आजि मय सेरापंजिर सेकेंड पार्ट टू दिसु गटिके भिडिओटो सकले भाल पबो बोली आखा थाकिल तो देरी नकरि भिडिओटो आरंभ करुवा हो एते उपरे गय आसु माने दादाजने कइसे उपरा पा पुरा भिउ तो देखा पाबो सो बोलक देनते एफले यार थाके टिकट काटिबो लागिबो कितना তো ইয়া টিকেট কাটি ললো 10 টাকা আর 10 টাকা 10 টাকা 4টা 40 টাকা আর এটা আমি গই আছি উপরে পরে মো ভাইতে দৌড় দৌড় যাব হচ্ছে ওয়াও ওয়াও কিন্তু মো মানে এটাই বেয়া এইবিলাক মানে অকমান হেবু লং জার্নি করলে পাহাড়ের রাস্তা মানে জার্নি করলে হায়া মো ভাগরি যাওয়া মানে কি হয় মোর মানে গা তো বেয়া হয়ে যায় গম পাইছে আর ফিলিং কিবা কিবি হয়ে যায় মা কসম দে হসকে বই বিখাই গেছে মজা প্লেস মজা মায়ে বেচারা খোঁজ কাড়িব পড়া নাই মায়ে কথা খুঁজে কাড়িব পড়া নাই মা থাক ओके गणेश ऊपर सुचात एबार जुने आहा ना आही साब कबले भाखा ना माने बुद्धि बहुत बेहाल हाल लगी से वाओ भावरे को सुमा बीत ভালকৈ দেখি পাইছেনে নাই পোৱা মই গম পোৱা নাই মই ৰদৰ ফালে বেলিটো মোৰ চকুতে পৰিছে সেইটো কাৰণে মই ভালকৈ দেখি পোৱা নাই এয়া চাওক চাওক সেইফালে এইটো ৰাস্তা দি আমি আহিছোঁ এয়া চাওক সেইটো চাইডে যাওঁ এতিয়া আকৌ এতিয়া বেলেগ এটা ৰাস্তাত গৈছোঁ মাহঁত সেয়াত মই সেইফালে আছিলোঁ এতিয়া এইফালে যাওঁ আকৌ মোক ভাইয়ে চিঞৰিব এতিয়া আকৌ যাওঁ মই এতিয়া ওপৰলৈ দেখো ইয়ে দেখো ছেকেণ্ড ভিউ পইণ্ট ফাৰ্ষ্ট হওঁ তাত আমি পাইছিলোঁ ছেকেণ্ড এইটো আইচালে মোৰ সঁচাকৈ মোৰ ক'বলৈ ভাষা নাই মানে ইমান ভাল লাগিছে এতিয়া আকৌ টিকেট কাটিব লাগিব পাৰ পাৰ্চন 20 কে অ'কে পাৰ্কিঙৰ দিব লাগিব 20 এই জেগাৰ নাম কি আহে We are going to the waterfalls, so let's go. মই এতিয়া সেইটো জেকেটটো খুলি ললো কাৰণ তামাম গৰম উঠিছে পিন্ধি ললো আৰু পাতলাকে এতিয়া গৈ আছো ইফালে মা পাপা ভাইটি আহি আছে গৰম বিদ্যা বহুত বেয়া গৰম আছে পাৰ্কিঙৰো 20 টকা লৈছে
তার লেখা আছে নাম বুঝিয়ে নাই হোয়াট ইজ ইয়ার নেম কোনফালে আছে ওয়াটারফল নাজানো বাট গৈ আছো আৰু তলে তলে সঁচাকে পুৰা মানে এইফালে চাওক ডাৱৰ এতিয়াও আছে আৱৰি আছে গোটেইবোৰ মানে সবফালে ডাৱৰ ডাৱৰ হৈ আছে বগা বগা ডাৱৰটো বগাই কিবা চাউণ্ড এটা শুনি পাইছেনে নাই পোৱা আপোনালোকে মই নাজানো বাট মই শুনি পাইছোঁ ঝ ঝ ঝ ঝ ঝ ঝ কিমান তলত ঝৰ ঝৰ আৱাজ হেয়া শুনিছে চাগে নিশ্চয় এইফালে দেখিছে মায়ে যে এইফালে আহিব নোৱাৰে আৰু দেই মই বহুত দিগদাৰ হৈ গৈছোঁ এয়া দেখিছে এয়া হৈছে ৱাটাৰফলটো মোৰ যে একদম গা ধুবলৈ মন গৈছে সেয়া পানীখিনি দেখি মোৰ গা ধুবলৈ মন গৈছে One more waterfall. So let's go. এই ফালে তলত আছে ৱাটাৰফল এটা ঝৰ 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 কৰি আছে পুৰা পানী তললৈ আহি আছো মা আহিব নোৱাৰিলে মা বিচাৰি ওপৰতে থাকিলে আৰু আমি গৈ আছো শুনি পাইছে চাগে আৱাজ ইয়া এইফালে ন এইফালে যাব নোৱাৰি চাগে পানী তো গাইজ আহি আহি পালোহি এটা ডাঙৰ নিজৰা এইটো ওপৰত এটা পাইছিলোঁ সেইটো সৰু হয় আৰু এইটো ডাঙৰ আৰু যথেষ্টখিনি ডাঙৰ ওপৰতকৈ চাওক নাই কি মজাকৈ পানী নিগৰি আহি আছে কিমান ভাল লাগিছে বা চাউণ্ডটো শুনি পাইছে চাইছে চাগে আপোনালোকে সেয়া চাওক ক'বলৈ ভাষা নাই কিমান ভাল লাগিছে আৰু মই বেক কেমেৰা কৰি গোটেই ভিউটো দেখুৱাই দিছোঁ চ' চাই চাই লওক আপোনালোকে এয়া চাওক আৰু এইফালে তলত কিমান তলত আছে চাওক ৱাহ তেনেকৈ চালে মাথাটোৱে ঘূৰাই যাব ৱাহ তাত মানে জুন জুলাই মাহত বেছি ৱাটাৰফলছবোৰ পৰে আৰু সেই তেতিয়া মানে বেছি মজা লাগে আৰু এতিয়া অক্টোবৰ মাহত মানে পৰিছে যদিও মানে ইমান এটা খাচ নহয় কিন্তু মানে ভাল লাগিছে আৰু কিবা ক'বা নেকি কেনেকুৱা লাগিছে ফেণ্টাষ্টিক ফেণ্টাষ্টিক ভাল লাগিছে মজা I keep on know what to say. So মুখত মানে কথাই নোলাইছে ভাগৰ লাগিছে একচুৱেলি ইয়াৰ পৰা আমি এতিয়া ওলাই যাওঁ কি ৱাটাৰফল আছিলে জানো পাহৰি থাকিলে মই ওপৰত লিখি দিছোঁ চ' এতিয়া ওলাই যাওঁ আৰু ইয়াৰ পৰা উঠোঁতে কিন্তু নামোতে বহুত ধুনীয়াকৈ দৌৰি দৌৰি নামিছিলোঁ কিন্তু উঠোঁতে মহা মস্কিল এইখিনি এইখিনি পুৰা পেইন কৰিছে পানী পানী ঠাণ্ডা পানী ঠাণ্ডা পানীত দি হেৰি কৰি লৈছোঁ চ' প্ৰথম সৰু নিজৰাটো এইটো আছিলে আমি যিটো দেখুৱাই গৈছিলোঁ এয়া ৱাও মানুহ আহিছে ফুৰিবলৈ গোটেইবোৰ
আছে এতিয়া আমি আপরা উলাই যাও দাদা জনে রখি আছে আমনি পাছে থাকে তো উলাই যাও এতিয়া এরা বাইদো কেনকা লাগিছে কেনকা লাগিব আর ইমান কষ্ট কই যে উঠি আহি ফিলিংস কেনে গা বহুত ভাল লাগিছে বহুত ভাল ইমান কষ্টৰে যে গলু আহিলু বহুত তলত গলু বেছি তলতো মা যোৱা নাই আমি যিমান গলো তেও মানে তললৈ গ'ল আৰু নেযাবলৈ কৈছিলোঁ বা গুচি গ'ল বহুত কষ্ট কৰিলোঁ আহিছোঁ যেতিয়া অলপ নুফুৰাকৈ যাওঁ কেনেকৈ কষ্ট মষ্ট কৰি হ'লেও গ'লোঁ আৰু সঁচাকৈ ইয়াৰ দৃশ্যবোৰ মানে কি মজা মজা আৰু আমি কিমান ওপৰত আছোঁ ন ভাবিলে মানে কিবা লাগে আৰু ইয়াতে ইমান ধুনীয়া ধুনীয়া প্লেচ হয় মানে ইয়াতো শ্বুটিঙো হয় ফিল্ম শ্বুটিং ধুনীয়া ধুনীয়া লোকেশ্যনবিলাকত সেয়াই আৰু এতিয়া আমি গৈ আছোঁ নেক্সট এটা লোকেশ্যনলৈ মানে নেক্সট এটা আপোনাৰ ভিউ পইণ্টলৈ তো চাই থাকিব মোৰ ভিডিঅ'বোৰ তো গাইজ গৈ আছোঁ খালি আৰু চ' যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তো যিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক মেইন মেইন ভিউ পইণ্টবোৰ তো সেয়াই আৰু তো ভিডিওটো আজি ইমানতে সমাপ্ত কৰি দিছোঁ নেক্সট ভিডিঅ' আহি আছে এই ভিডিঅ'টো ভাল পাইছে যদি লাইক কমেণ্ট কৰি দিব চ' বাই বাই